আন হিচাপে ৰঙালী বিহু সমাগতৰ দেখা পোৱা গৈছে। অসমৰ প্ৰতিজন শিল্পী এতিয়া ব্যস্ত নিজৰ নিজৰ আখোৱাত, যিহেতুকে প্ৰতিজন শিল্পীয়ে অসমৰ বিভিন্ন স্থানত গীত পৰিৱেশন কৰিব। আৰু এই মুহূৰ্তত মই উঠাইছোঁ মৰিগাঁৱৰ ধৰমতোলাৰ যিজন আমাৰ যুৱক আছে প্ৰহ্লাদ বৰুৱা, তেখেতে এটা বিশেষ এটা গীত ৰচনা কৰিছে, যিটো গীত ইতিমধ্যে চৰ্চালৈ আহিছে, চৰ্চাৰ কাৰণো আছে, তেখেতলৈ আছে যিটো গীত ৰচনা কৰিছে। প্ৰথমতে মই এই যে প্ৰহ্লাদ বৰুৱা আছে আমাৰ লগত, প্ৰথমতে আপোনাৰ লগত আহিছোঁ, যিটো গীত আপুনি ৰচনা কৰিছে এটা বিশেষ এটা যিহেতু বহুত প্ৰচাৰ হৈ আছে, পেপে পেপে ওলাই পেলাই বিতৰ্ক চলি আছে, তাৰ মাজত আপুনি এটা গীত ৰচনা কৰিছে যে পেপে পেপে থাকিব লগত আপোনাৰ যিটো হেৰি কৰিছে, উদ্দেশ্যটো কি আছিলে গানটো? হয়, প্ৰথমতে মই টাইম এইটৰ দৰ্শক সকলোলৈ মোৰ তৰফৰ পৰা মই প্ৰহ্লাদ প্ৰতিমে আন্তৰিক শ্ৰদ্ধা জনাইছোঁ। যিহেতু বৰ্তমান সময়ত পেপে পেপেক লৈ পেলাই বহু বিতৰ্ক, মই একচুৱেলি বিতৰ্ক বুলি নহয় মানে কি হ'ল, এটা মনত খেলিলে মই এটা গান এটা লিৰিক্স কৰি পেলাই অকণমান মনোৰঞ্জন দিবৰ কাৰণেহে মই কৰিছোঁ, অন্য বিশেষ একো নাই। তাৰ লগে লগে মানে বৰ্তমান আমাৰ বিহু মঞ্চৰ আমাৰ দৰ্শকৰ যিটো সঁহাৰি বোকা ডেন্স, আজি কিছু বছৰৰ পৰা বোকা ডেন্সৰ ওপৰত নিউজো হৈ আছে, বোকা ডেন্সত কিমান দৰ্শকে আপোন পাহৰা হৈ বোকাই পানীয়ে চাৰ্ট খুলি নাচ নৃত্য কৰে। আৰু ময়ো ভাবিলোঁ দৰ্শকে যিহেতু আমি ষ্টেজ প্ৰগ্ৰামত গীত প্ৰদৰ্শন কৰোঁ, ভাবিলোঁ আমাকো তেনেকুৱা ৰাইজে নাচিব পৰাকৈ এটা গীত লাগে। আৰু সেই ভাবি মানে কি হ'ল, বোকা ডেন্সৰ ওপৰতো কৰিছোঁ। আৰু মোৰ গীতৰ কথাত আছে, আজি আমাৰ দৰে সৰু সৰু শিল্পীসকলৰ তেনে তথৈবচ অৱস্থা, আৰু তাৰ ওপৰতো মানে কি গীতৰ কথাৰ জৰিয়তে আমি অকণমান ৰাইজক আমাৰ মনৰ কথাহে জনাব বিচাৰিছোঁ। তাকে আৰু ৰাইজে, আশা কৰোঁ অসমবাসী ৰাইজে আদৌ মানে কি গীতৰ কথাৰ জৰিয়তে আমি অকণমান ৰাইজক আমাৰ মনৰ কথাহে জনাব বিচাৰিছোঁ। তাকে আৰু ৰাইজে, আশা কৰোঁ অসমবাসী ৰাইজে আদৰি ল'ব আৰু মোৰ এই সংগীতৰ যাত্ৰাত আগবাঢ়ি যোৱাত সকলোৱে সহায় কৰিব। ধন্যবাদ। আপুনি যিটো গান ৰচনা কৰিলে নিজৰ আপোনাৰ নিজৰ কথা, নিজৰ সুৰ? হয় হয়, মোৰ নিজৰ কথা, নিজৰে সুৰ, মই নিজে সৃষ্টি কৰিবৰ কাৰণে চেষ্টা কৰিলোঁ। আৰু যিহেতুকে বহাগ বিহু সমাগত, প্ৰহ্লাদ বৰুৱাই বিভিন্ন স্থানত যাব, প্ৰগ্ৰেম ক'ত ক'ত আপোনাৰ হেৰি হৈছে? মই মৰিগাঁও ডিষ্ট্ৰিক্টতে আছে। মই প্ৰথম মানে কি হ'ল, আঠ বহাগত মই নগাঁৱৰ কাছমাৰীত যাম, ন বহাগত আমাৰ জালুকবাৰীতে আছে বাৰু, তাৰপিছতে দহ বহাগত হ'ব আমাৰ মৰিগাঁৱৰে পদুম পুখুৰী, তাৰপিছতে গৈ বাইছ বহাগত ঔজাৰী, বৰ্তমানলৈ এনেকৈ হৈছে। ঐ কি দিন আহিল ভাই, কি দিন আহিল, পেপেহে পেপে পেপে পে বাজিল, ঐ কি দিন আহিল ভাই, কি দিন আহিল, পেপেহে পেপে পেপে পে বাজিল, ঐ পেপে পেপে, ঐ পেপে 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 পে, ঐ বিহু মঞ্চত আহি গ'ল নতুন ডেন্স, বোকা ডেন্স বোকা ডেন্স বোকা ডেন্স, বিহু মঞ্চত আহি গ'ল নতুন ডেন্স, বোকা ডেন্স বোকা ডেন্স বোকা ডেন্স, ঐ ছোৱালীবোৰী মাৰি দে বোকা ডেন্স, ঐ ডেকা বুঢ়া মাৰি দে বোকা ডেন্স, ঐ চাৰ্টটো খুলি দে লুটি বাগৰ মাৰি দে, চাৰ্টটো খুলি দে লুটি বাগৰ মাৰি দে, তেহেনো চাই লাগিব, তেহেনো চাই লাগিব ভাল।